আজি আমার চিডলি বিধানসভা সমষ্টির উপনির্বাচন খুব সুন্দরভাবে রাতেপার পৰা আমাৰ আৰম্ভ হৈছে। যোৱাকালি পলিং পার্টি একদম অন টাইম আমি পাইছোহি। তাতে ৰাতিপুৱা কিছু কিছু পলিং ষ্টেচনত মক পলৰ সময়ত অলপ অসুবিধা হৈছিল, যান্ত্রিক বিচিত্র কিছুমান বি ইউ আর সি ইউ হৈছিল, দুটা বি ইউ, তিনটা সি ইউ আর একটা ভিভিপেট আমি রিপ্লেস করেছো। বাকি সাতটা বজাৰ পৰা পূর্ণগতিত আমাৰ ভোট গ্রহণ চলি আছিল আৰু প্রায় চারিটা ত্রিশলৈকে ইতিমধ্যে 70% অধিক ভোট আমি পাওঁ বুলি গম পাইছোঁ। আৰু যিহেতু কিছুমান ভোট কেন্দ্র যথেষ্ট ভোটার আছে, এতিয়াও কিউ লাইন পাতি আছে, কিউ কৰি আছে, গতিকে আমি আশা কৰিছোঁ 80+% আমাৰ ভোটিং হ'ব লাগে। আৰু যিকেইটা পলিং ষ্টেচন বেছিকৈ মানে ভোটার আছে তাত আমি এডিশ্যনেল পলিং পাৰ্চনেলো পঠাই দিছোঁ প্রায় 3টামান বজাত, যাতে তাত অসুবিধা নহয়। আৰু পিছফুলি হৈছে, কোনো এনেকুৱা আমি কমপ্লেইন পোৱা নাই আৰু সুন্দৰভাৱে আজি দিনটো পাৰ হৈছে। সকলো ভোটাৰলৈ আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। জিলা প্ৰশাসনৰ তৰফৰ পৰা কোনো কোনো ধৰণৰ অপ্ৰীতিকৰ ঘটনা হোৱা নাই আৰু নিৰ্বাচনটো সুচাৰুৰূপে আজি পাৰ হৈ গৈ আছে। ইভিএম দুটা জেগাত আমাৰ পলিং হেৰি হৈছিলে, মানে ৰিপ্লেচমেণ্ট কৰিছোঁ। তাত এটা মানে একচুৱেলি যিটো ডেট আহে, ডেটটো মানে 12 তাৰিখ শ্ব' কৰিলে, সেইটো কাৰণে আমি সেইটো ৰিপ্লেচ কৰিছোঁ। বিশেষ অসুবিধা হোৱা নাই।